নমস্কাৰ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে আজি বনাব লৈছোঁ চিকেন ব্ৰেড চপ যিহেতু বতৰটো ঠাণ্ডা গতিকে ভাবিছোঁ চিকেন ব্ৰেড চপে বনাই খাওঁ আৰু কোনে কোনে বাৰু বনাই পাইছে কমেণ্টত জনাব দেই তো বলক এতিয়া প্ৰথমে কওঁ আপোনালোকক আজি ৰেচিপিটোত কি কি লাগিব আহক ৰেচিপিটোৰ কাৰণে আলু পিটিকি লৈছোঁ পিঁয়াজ কাটি ললোঁ তাৰপিছত জিৰা আদা জলকীয়া ইয়াতে কেঁচা জলকীয়া আছে তাৰপিছত এয়া হ'ল নহৰু আৰু গৰম মছলা মই ইমানমান লৈছোঁ আৰু ইয়াৰ পৰা ল'ব লাগিব বেচন অকণমানকৈ আৰু তাৰপিছত আজি যিহেতু চিকেন বনাম ন চিকেনৰ এইফালে লৈছোঁ মই মাংস গোটেইকেইপিচ মানে সৰু সৰু কৰি লৈছোঁ ডাঙৰ ডাঙৰ কৰিলে সিজোতে বহুত টাইম লাগে যে সেইকাৰণে মানে মাংসখিনি সৰু সৰু কৰি লোৱা হৈছে আৰু এইফালে ব্ৰেড মই দুপেকেট লৈছোঁ ইয়াৰে যিমানখিনি লাগে সিমানখিনি দিয়া হ'ব আৰু তেল নিমখ এইবিলাক লাগিব বাৰু ভিডিঅ'টো বনাই থাকিলে মাজে মাজে দেখি গৈ থাকিব এতিয়া মানে মোৰ মাতটো অকণমান কিবা হৈ আছে অকণমান মানে জ্বৰ হৈ উঠিছেহে মানে ভাল হৈ উঠিছেহে গতিকে মাতটো অকণমান ভাঙা ভাঙা টাইপৰ হৈ আছে তো এতিয়া ৰেচিপিটোৰ ফালে আগবাঢ়ো আহক কি কি লাগে সেইখিনিতো দেখালোৱে এতিয়া ধুনীয়াকৈ বনাই মেলি দেখাব আহক এতিয়া প্ৰথমতে এয়া তেল বহাই দিছোঁ মিঠাতেল মাংসখিনি ভজা হ'ব মানে প্ৰথমতে তো ইমানমান তেল বহাই দিছোঁ মাংসখিনি মানে চিম্পলকৈ ভাজি ল'ম যেনেকৈ নেকি আমি ঘৰত বনাই খাওঁ একদম পিঁয়াজ চিয়াজ দি পিনে তেনেকৈ প্ৰথমতে মাংসখিনি ভাজি লওঁ তো পাঁচফোৰণ লৈছোঁ মই অকণমান ইয়াৰ পৰা দি দিম মাংসখিনি আকৌ ভালকৈ ভাজিবই লাগিব নহ'লে একো গোন্ধ এটা ওলাই নহয় মাংসৰ এইটো গোন্ধ আকৌ শুঙিব নোৱাৰি তো পাঁচফোৰণ মই ইমানমান লৈছোঁ পাঁচফোৰণকেইটা দি লগে লগে পিঁয়াজ দিছোঁ এতিয়া দিছোঁ নহৰু জিৰা আদা আৰু জলকীয়া গোটেইখিনি দি দিছোঁ একেলগতে হালধি অকণমান টাইম ভাজিয়ে হালধি দি দিছোঁ আৰু এতিয়া লগে লগে দি দিম মাংসখিনি একদম পৰিষ্কাৰ হৈ যাম এতিয়া এতিয়া মাংসখিনি অকণমান ভালকৈ সিজিব দিছোঁ আৰু যিহেতু ঠাণ্ডা বতৰ আৰু তাতে অকণমান অকণমান জ্বৰ জ্বৰ ভাৱ গতিকে কি খাওঁ লাগি থাকে নহয় মুখখন সেইকাৰণে ভাবিলোঁ কি আজি চিকেন ব্ৰেড চবেই বনাই খাওঁ একদম টেষ্টিকৈ আৰু ধুনীয়া আমাৰ ৰেচিপিটোও হৈ যাব গতিকে ধুনীয়াকৈ দেখাইছোঁ আপোনালোকক আপোনালোকে কেনেকৈ বনায় সেইটোও কমেণ্টত লিখিব দেই এতিয়া দি দিছোঁ নিমখ অকণমানকৈ মানে সোৱাদ অনুসৰি দি দিছোঁ নিমখখিনি নিমখ হ'লেহে আকৌ খাব ভাল লাগিব হ'লে এতিয়া ভালকৈ ভাজি লগাইছোঁ আকৌ এবাৰ আৰু এতিয়া এয়া দেখিছেনে এয়া মাংস পূৰা ধুনীয়াকৈ এয়া ভাজি লাগি গ'ল তো এতিয়া মানে আলুখিনিও দিব পৰা হ'লেই আৰু সেয়া চাব পাৰে সিজি গ'ল গোটেইখিনি এতিয়া যিহেতু মাংসখিনি সিজিলে গতিকে পিটিকা আলুখিনি এতিয়া দি দিওঁ মই মাংসখিনিৰ ওপৰতে আলুৱে মাংসয়ে পূৰা একদম ধুনীয়াকৈ ভাজি ল'লোঁ গতিকে এতিয়া আকৌ ইয়াতে দি দিম গৰম মছলা ইমানমান দিছোঁ এতিয়া গোটেইখিনি দি মেলি আকৌ এবাৰ ভাজিছোঁ অকণমান টাইমে ভাজি ল'ম এনেই আৰু এবাৰ আৰু এতিয়া এক মিনিটমান এনেই অকণমান ভাজি মেলি হৈ গ'ল এতিয়া আমাৰ ব্ৰেড চপৰ কাৰণে মছলাখিনি ধুনীয়াকৈ এতিয়া ৰেডি হৈ গ'ল এতিয়া বাৰু বাকীখিনি দেখাম ৰ'ব আৰু এতিয়া চপটো বনাবৰ কাৰণে ইয়াতে বেচন আৰু চাট মচলা লোৱা হৈছে এতিয়া গোটেইখিনি পানীৰ লগত মিক্স কৰা হ'ব তাৰপিছত আকৌ এয়া ব্ৰেড লাগিব আমাক বেচনৰ লগত চাট মচলাখিনি ধুনীয়াকৈ পানীৰ লগত মিক্স কৰি ল'ম তাৰপিছত এইফালে আকৌ কেৰাহী বহাই দিছোঁ এই ব্ৰেড চপখিনি বনাবৰ কাৰণে তো এইফালে ৰেডি হৈয়ে আছে যিহেতু গতিকে এইফালে মই তেল বহাই দিছোঁ ৰিফাইন তেল
তেলখিনি গরম হওয়ার লেগে আমারও এফালে রেডি হয়ে যাব বৌ এফালে কাম দিছো বৌয়ে এফালে ব্রেডখিনি কাটি আছে গতিকে এইখানে দেখাই দিব রব ব্রেডর এই সাইড সাইডটা পুরা যাওয়া দিছে না কিনে সেই সাইড সাইডখিনি মানে কাটি কাটি পেলোয়া আছে কিনে না কাটিলেও হয়ে যায় আর এই বেসনটো নিদিলেও হয় মানে আমি হে দিয়া হব আমার মানে দিয়া হব অকন বেলেগক বনাব চেষ্টা করছো এটা পানির লগত ধুনিয়াক বেসনখিনি মিহলি করে লো মানে মিক্স করে লো বনাবৰ কাৰণে ব্ৰেডখন ছাইড ছাইডটো কাটি লোৱা হৈছে তেতিয়া দেখিছে বৰ কথা তো এতিয়া মাজতে মানে দুফাল কৰি দিম এনেকৈ দুফাল কৰি লোৱা হৈছে তাৰপিছত ইয়াৰ মাজত বনোৱা চব্জিখিনি মচলাখিনি দি দিম মাংসৰ লগত যে বনাইছিলোঁ গোটেইখিনি এনেকৈ দি দিছোঁ তাৰপিছত এখন এনেকৈ লৈ লৈছোঁ ওপৰতে তাৰপিছত এইফালে বেচনৰ লগত মচলা যে পানীৰ লগত মিহলাইছিলোঁ গোটেইখিনি এনেকৈ ওলট পালট কৰিছোঁ অকণমান টাইম তাৰপিছত এতিয়া দি দিম তেলত আৰু এতিয়া অকণমান টাইম এনেকৈ গৰম হ'বলৈ দি দি ওলট পালট কৰিলে হৈ যাব আমাৰ ব্রেড চপ চিকেন ব্রেড চপ এটা যেহেতু অকমান অকমান রঙা রঙা হয়েছে সেকারণে এনেকে উলাই উলাই রাখিছো এখিনি মানে হলে বনাই এখিনি এইকেটা বাকি আছে আর এতিয়া আমার চিকেন ব্রেড চপ পুরা একদম কমপ্লিট হয়ে গেল বনোয়া কিন্তু রাস্তাত কেটামানের কি অবস্থা হয়েছে দেখাও রব সেইকেটাকো যদি ব্রেড মানে নুকুলায় তেনেকে আপনাদেরকে বনাব পাৰিব আর আলু ভাজি থৈ দিয়া গোটেখিনি মানে অকমান অকমানকে রয়ে গৈছিল তারপর সেইখিনি লগতে একদম চপ বনাই দিছো বেচনের লগত লগাই পিনে এটা মানে মিক্স চপ হয়ে গেল যদি আপনাদের চপটো যদি ব্রেড কেতিয়াবা শেষ হয়ে যায় এনেকেই বনাই থৈ দিব পাৰিব এনেকুৱা হৈছে পুরা একদম এইকটাই বেশিকে খাব ভাল হব যেন পাইছো মই তো হয়ে গেল আমার আজি রেসিপি এটা একদম একসরিয়া হয়ে গেল আমার চিকেন ব্রেড সবেরে একদম দু প্যাকেট হে আসলে ন ব্রেড গতিকে ইমান হয়ে গেল চাকসুন গতিকে বনাই খাব দে এটা ধুনিয়াকে ইয়াতে ভাজি পাইলো এইফালে বয়ে চাহ বহাই দিছে গাখীর চাহ এটা চাহর লগত ধুনিয়াকে খাই দিবাবি সন্ধ্যার চাহ কাপ ধুনিয়াকৈ চাহ তা বাকি ললো খাব কারণে মাও বহিল মা হাই হ্যালো হ্যালো তো এটা আমি আক্রমণ করে দিও খাব কারণে ন আক্রমণ আক্রমণ কি হল কি ইমান ডাঙৰ ভুলটো কৰিলো বুলি ভাবিছে চাগে তো এক দুই তিনি বঢ়িয়া আহিছে আপোনালোকে খাব পাৰিব কিন্তু মাংসটো আৰু বেছিকে খাব পাৰিলে আৰু বেছি ভাল লাগিলে গতিকে মাংস বেছিকে দিব দেই চালিয়া মাংস আগে এনেকুৱা আহিছে কা একদম ধুনীয়া হৈছে অতি উত্তম বঢ়িয়া বয় কৈছে নহয় তেতিয়া একদম বঢ়িয়া বুলি একদম বঢ়িয়া হৈছে আপোনালোকেও যদি বনাব ইচ্ছা কৰে ঘৰত বনাব পাৰিব তো আজিলৈ আহিছোঁ বাই বাই দিয়া বাই বাই বাই